চাওক যে গৃহমন্ত্ৰীগৰাকীয়ে আমি যি খবৰ লাভ কৰিছোঁ প্ৰায় এক বজাৰ পিছতে এই লখিমপুৰত উপস্থিত হ'ব আৰু লখিমপুৰৰ সংসদীয় সমষ্টিৰ প্ৰাৰ্থী প্ৰধান বৰুৱা হৈ তেওঁ এই চুকুলী ভূৰীয়াৰ এখন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব আৰু তাৰ বাবেই কিন্তু প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু ক'ব লাগিব যে এই ইয়াৰ লখিমপুৰ লোকসভা সমষ্টিৰ প্ৰায় এক লাখতকৈও অধিক লোক এই অমিত শ্বাহৰ যিখন নিৰ্বাচনী সভা আছে নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাৰ আশা প্ৰকাশ কৰিছে বিজেপিৰ যিসকল কৰ্মী আছে তেওঁলোকে আশা প্ৰকাশ কৰিছে আৰু কালি লখিমপুৰৰ বিধায়ক মানৱ ডেকায়ো এটা কথা উল্লেখ কৰিছে হিল ভাঙিৰ ৰাইজ বিজেপিৰ এই যি নিৰ্বাচনী সভা সেই নিৰ্বাচনী সভালৈ ওলাই আহিব কাৰণ বিজেপিৰ উন্নয়নৰ যি শ্লোগান বা বিজেপিয়ে যেনেদৰে লখিমপুৰ সংসদীয় সমষ্টিত উন্নয়নৰ জোৱাৰ আনিবলৈ সক্ষম হৈছে গতিকে সেই জোৱাৰ স্বাৰ্থতেই ৰাইজ ওলাই আহিব আৰু সকলোৱে আহি এই সভাত অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পিছতেই আমি যি খবৰ লাভ কৰিছোঁ যে তেওঁ সৰ্বানন্দ সোণোৱালৰ হৈ এখন জন ৰোড শ্ব'ত অংশগ্ৰহণ কৰিব অমিত শ্বাহে আৰু তাৰপিছতেই দুটাকৈ কাৰ্যসূচী তেওঁ আজিৰ দিনটোত অংশগ্ৰহণ কৰিব এক কথাত ক'বলৈ গ'লে কিছু সময়ৰ পিছৰে পৰা হয়তো ৰাইজ বিভিন্ন স্থানৰ পৰা লোক আহি ইয়াত উপস্থিত হ'ব আমি কৈছোঁ যে বিশাল মণ্ডপ ইয়াত প্ৰস্তুত কৰি তোলা হৈছে আৰু এই বিশাল মণ্ডপতেই লখিম লখিমপুৰত বা অসমত প্ৰথমবাৰৰ বাবে কেন্দ্ৰীয় মন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী ৰণতংকা বজাব আৰু ইয়াত বহু লোকৰ সমাগম হোৱাৰ আশা প্ৰকাশ কৰা হৈছে আৰু বিশাল যি মণ্ডপ দেখিছে বিশাল এই মণ্ডপত প্ৰায় চল্লিছ পঞ্চাছ হাজাৰ লোকৰ সমাগম হ'ব আৰু কোৱা হৈছে যে চাৰিওফালৰ যি অঞ্চল আছে অঞ্চলৰ পৰা দলে বলে লোক ওলাই আহিব আৰু এই বিজেপিৰ যিখন প্ৰধানবোৰ পোৱা হৈ প্ৰথম নিৰ্বাচনী সভা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব সেই অংশগ্ৰহণ কৰা নিৰ্বাচনী যি নিৰ্বা লোকসভা নিৰ্বাচনৰ প্ৰথমখন নিৰ্বাচনী সভা সেই নিৰ্বাচনী সভাত যথেষ্ট সংখ্যক লোকৰ সমাগম হ'ব বুলি আশা কৰা হৈছে আৰু বিজেপিয়ে এটা কথা বাৰে বাৰে উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰীগৰাকীয়েও এটা কথা বাৰে বাৰে উল্লেখ কৰিছে যে বিজেপিৰ উন্নয়নৰ স্বাৰ্থত কংগ্ৰেছ পৰিহাৰ কৰি পূৰ্বৰ যিসকল কংগ্ৰেছ লোক আছিলে সেই কংগ্ৰেছ লোকসকল বিজেপিত যোগদান কৰিছে আৰু বিজেপিৰ উন্নয়নৰ স্বাৰ্থতে বিজেপিয়ে দেশৰ হৈ বা অসমৰ হৈ যিখিনি কাম কৰিছে তাৰ স্বাৰ্থতে ৰাইজে বিজেপিক ভোটদান কৰিব আৰু বিজেপিয়ে লোকসভাৰ প্ৰায় তেৰখনকৈ আসন তেওঁলোকে দখল কৰিবলৈ সক্ষম হ'ব কিন্তু মূল কথাটো হৈছে যে কংগ্ৰেছে এনেধৰণৰ আমি দেখিছোঁ যে লখিমপুৰ লোকসভা সমষ্টিতে যদি চাবলৈ যায় তেতিয়াহ'লে কংগ্ৰেছৰ যি প্ৰচাৰ অভিযান সেই প্ৰচাৰ অভিযানতকৈ কিন্তু বিজেপিৰ যি প্ৰচাৰ অভিযান সেই প্ৰচাৰ অভিযানৰ অধীন তুগত আৰু তেওঁলোকে ইতিমধ্যেই বিভিন্ন কাৰ্যসূচী হাতত লৈছে ৰাইজৰ ঘৰে ঘৰে গৈয়ো তেওঁলোকে ৰাইজৰ মতামত জানিবলৈ চেষ্টা কৰিছে কিন্তু আজিৰ যিখন এই গৃহমন্ত্ৰীগৰাকীৰ মূল ইয়াতে নিৰ্বাচনী সভা অনুষ্ঠিত হ'ব সেই নিৰ্বাচনী সভাই কিন্তু আজিৰ তাৰিখত বিশেষ তাৎপৰ্য বহন কৰিছে কাৰণ লখিমপুৰ জিলাত এইখনেই লখিমপুৰ সংসদীয় সমষ্টিতে এইখনে বৃহৎ নিৰ্বাচনী সভা আৰু এই বৃহৎ নিৰ্বাচনী সভাত বিভিন্ন স্থানৰ পৰা জোনাই জোনাই চিচি বৰগাঁও ধেমাজি শদিয়া আদি বিভিন্ন স্থানৰ লোক আহি উপস্থিত হ'ব আৰু তেওঁলোকৰ যাৱতীয় ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে আৰু আশা কৰা হৈছে যে অমিত শ্বাহৰ সন্মুখত প্ৰায় লাখ লাখ লোকৰ সমাগম হ'ব আৰু তেওঁ সেই লাখ লাখ লোকক সম্বোধন কৰি লোকসভা নিৰ্বাচনৰ প্ৰথমটো ৰণসিঙা তেওঁ লখিমপুৰৰ পৰাই বজাব নীল অসমৰ পৰা কোন কোন উপস্থিত থাকিব বুলি জানিব পৰা গৈছে অৰ্থাৎ ৰাজ্যিক নেতৃত্ব কোন কোন উপস্থিত থাকিব সেই সন্দৰ্ভত কিবা তথ্য আছে আপোনাৰ হাতত ছ হয় ইতিমধ্যে চাওক যে বিভিন্ন স্থানত বিভিন্ন ধৰণৰ লোকসভা নিৰ্বাচনৰ যি প্ৰচাৰ অভিযান চলাই আছে চলাই আছে প্ৰতিজন মন্ত্ৰী প্ৰতিটো সমষ্টিত বা বিভিন্ন সমষ্টিত গৈ তেওঁলোকে প্ৰচাৰ অভিযান চলাইছে আৰু আমাৰ হাতত যি তথ্য আছে সেই তথ্য অনুসৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই অনুষ্ঠানত উপস্থিত থাকিব লখিমপুৰৰ পাঁচটা বিধানসভা সমষ্টিৰ বিধায়কসকল ইয়াত উপস্থিত থাকিব প্ৰদা প্ৰধান বৰুৱা উপস্থিত থাকিব লগতে লখিমপুৰ সংসদীয় সমষ্টিৰ নটা যি বিধানসভা সমষ্টি আছে বিধানসভা সমষ্টিৰ আটাইকেইজন বিধায়ক ইয়াত উপস্থিত থাকিব আৰু বিশেষকৈ মুখ্যমন্ত্ৰীয়ে এই ইয়াৰ এই যি অনুষ্ঠান সেই অনুষ্ঠানৰ পূৰ্বেই হয়তো নাৰায়ণপুৰত এখন জনসভাত সংশোধন কৰি তেজপুৰ লোকসভা সমষ্টিৰ যিগৰাকী প্ৰাৰ্থী সেই প্ৰাৰ্থীগৰাকীৰ হৈও প্ৰচাৰ অভিযান চলোৱাৰ সম্ভাৱনা আছে মুঠৰ ওপৰত ইয়ালৈ কোন কোন আহিব বা কোন কোন মন্ত্ৰী অসমৰ মন্ত্ৰী ইয়াত উপস্থিত থাকিব সেই তথ্য সম্পূৰ্ণৰূপে আমাৰ হাতত নাই কাৰণ বিভিন্ন স্থানত মন্ত্ৰীসকলে তেওঁলোকে প্ৰচাৰ অভিযান চলাই আছে মুখ্যমন্ত্ৰীগৰাকীয়েও বিভিন্ন দৈনিক বিভিন্ন জিলালৈ গৈছে বা তেওঁলৈ প্ৰচাৰ অভিযান চলাই আছে তাৰ মাজতে কিন্তু গৃহমন্ত্ৰীগৰাকীৰ যি মূল অনুষ্ঠান আছে সেই অনুষ্ঠান ইতিমধ্যেই তেওঁ ইয়াত উপস্থিত থাকি ৰাইজক সম্পূৰ্ণ প্ৰদান কৰিব আৰু নিৰাপত্তাৰ দিশটোৰ কথা আপুনি উল্লেখ কৰিছে যে ইতিমধ্যে গৃহমন্ত্ৰীগৰাকীৰ প্ৰৱেশৰ পূৰ্বেই বা ইয়াত ৰাইজৰ সমাগমৰ পূৰ্বেই কিন্তু ইয়াত সকলো তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে স্নিপাৰ ডসহ কোনো যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে বহু হাজাৰ ইয়াতে আৰক্ষী নিৰাপত্তাৰক্ষী মোতায়ন কৰা হৈছে লগতে স্নিপাৰ দসহ সকলো স্থানতে পৰীক্ষা কৰা হৈছে আৰু এই অনুষ্ঠান যাতে সুকলমে সম্পন্ন হয় তাৰ বাবে কিন্তু আৰক্ষী নিৰাপত্তাৰক্ষীয়ে লখিমপুৰ জিলা প্ৰশাসনে সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে লগতে বিজেপি কৰ্মীসকল অচি অধিক উৎসাহী হৈ আছে কাৰণ এই যি নিৰ্বাচনী সভা সেই নিৰ্বাচনী সভাই উজনি অসমৰ বা লখিমপুৰ জিলাতে নহওক বিভিন্ন স্থানতে সকলোতকৈ ডাঙৰ এখন জনসভা হ'ব বুলি তেওঁলোকে মত পোষণ কৰিছে ধন্যবাদ জনাইছো নীল পৰৱৰ্তী সময়ত পুনৰ পৰা আপোনাৰ সৈতে সংযুক্ত অসম আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ